ডিব্ৰুগড় লোকসভাতো নিশ্চিতৰূপে তিনিকোণীয়া যুঁজ হৈছে একেবাৰে স্পষ্ট ইংগিত পোৱা গৈছে কিন্তু এই তিনিকোণীয়া যুঁজত জয়ী আম আদমী পাৰ্টিয়েই হ'ব তাৰ আৰু কোনো আমাৰ সন্দেহ নাই কিন্তু ব্যৱধান যিটো ব্যৱধানটো হয়তো কম হ'ব পাৰে কিন্তু স্পষ্টভাৱে আম আদমী পাৰ্টীয়ে জিকি ওলাব চাওক মই যিটো দেখি আছোঁ সেইটো মূল যুঁজটো প্ৰথম আম আদমী পাৰ্টী আৰু তাৰপিছত বিজেপিক আমি দেখিবলৈ পাই আছোঁ দ্বিতীয় স্থানত আৰু জাতীয় পৰিষদ হয়তো তৃতীয় স্থানত থাকিব ব্যৱধানটো খুব কম হ'ব জিকা ব্যৱধানটো এক লাখতকৈ কম থাকিব স্পষ্টভাৱে আপোনালোকৰ ওচৰত ক'ব বিচাৰিছোঁ চাওক আমি ট্ৰিকনীয়া যুঁজ হোৱাৰ কাৰণে সঠিক অংশটো উলিয়াই আনিব পৰা নাই কিন্তু মোটামুটি আমি মানি চলক প্ৰতিটা দলে কমেও তিনি লাখ ভোট পাব আৰু যোনে চাৰে চাৰি লাখৰ ভোটটো ক্ৰছ কৰিব পাৰিব সেইজন দল প্ৰায় প্ৰায় জিকিবলৈ সম্ভাৱনাৰ পিনে যাব আপুনি নিশ্চিত হ'ব আমি চাৰে চাৰি লাখ ক্ৰছ কৰিম আৰু হয়তো পাঁচ লাখলৈকেও যাব পাৰি কিন্তু আপোনাক সঠিক পথ আমি কৈ দিব পৰা নাই চাৰে চাৰিৰ পৰা চাৰে পাঁচ লাখৰ ৰেঞ্জত থাকিব মুঠতে যোন আমি আমি জিকিম আৰু চাৰে চাৰিৰ পৰা চাৰে পাঁচ লাখ ভোটৰ ভিতৰত